আইজক জনাব বিচাৰিছো ডিব্ৰুগড়ৰ বিধায়ক প্ৰকান্ত ফুকন অসুস্থ হৈছে প্ৰকান্ত ফুকন অসুস্থ ডিব্ৰুগড়স্থিত অসম মেডিকেল কলেজ হাস্পাতালত ভৰ্তি কৰোৱা হৈছে প্ৰকান্ত ফুকনক আজি উৰুকাৰ দিনটোতে আমি আপোনালোকক জনাই আছো এটা ডাঙৰ খবৰ ডিব্ৰুগড়ৰ বিধায়ক প্ৰকান্ত ফুকন অসুস্থ বিজেপিৰ জ্যেষ্ঠ নেতা প্ৰকান্ত ফুকন অসুস্থ নিখাৰ ভাগত অসুস্থ হৈ পৰে বিধায়ক গৰাকী আমি আপোনালোকক জনাই আছো ডিব্ৰুগড়ৰ আসাম মেডিকেল কলেজ হাস্পাতালত ভৰ্তি কৰোৱা হৈছে আই চি ইউত ভৰ্তি কৰোৱা হৈছে বিধায়কগৰাকীক বিজেপিৰ জ্যেষ্ঠ নেতা তথা বিধায়ক প্ৰকান্ত ফুকন অসুস্থ হৃদৰোগ বিভাগত চিকিৎসকৰ নিৰীক্ষণত আছে বিধায়ক প্ৰকান্ত ফুকন হৃদজনিত ৰোগত আক্ৰান্ত হৈছে প্ৰকান্ত ফুকন আজি সম্পন্ন হ'ব যাৱতীয় স্বাস্থ্য পৰীক্ষা আমি আপোনালোকক জনাই আছো ডিব্ৰুগড়ৰ বিধায়ক প্ৰকান্ত ফুকন অসুস্থ নিশাৰ ভাগত তেওঁক লৈ অহা হয় আসাম মেডিকেল কলেজ হাস্পাতাললৈ আৰু ডিব্ৰুগড়ৰ বিধায়ক প্ৰকান্ত ফুকন অসুস্থ হৈ পৰাৰ পিছতেই তেওঁক আই চি ইউত ভৰ্তি কৰোৱা হয় নিশাৰ ভাগতে অসুস্থ হৈ পৰে বিধায়কগৰাকী আজি উৰুকাৰ দিনটোতে ৰাজ্যবাসীক জনাই আছো এই ডাঙৰ খবৰটো বিধায়ক প্ৰকান্ত ফুকন অসুস্থ আসাম মেডিকেল কলেজ হাস্পাতালৰ আই চি ইউত ভৰ্তি কৰোৱা হৈছে বিধায়কগৰাকীক আমাৰ সৈতে ডিব্ৰুগড়ৰ সাংবাদিক ধন্তী শইকীয়া ফোন লাইনত সংযুক্ত হৈছে ধন্তী আপোনাক আমাৰ বাতৰি মাজলৈ স্বাগতম জনাইছো প্ৰকান্ত ফুকনৰ শেহতীয়া স্বাস্থ্যৰ আপডেট আপুনি আমাক জনাওক নিশ্চয়কৈ ক'ব লাগিব ডিব্ৰুগড়ৰ চাৰিবাৰকৈ বিধায়কত আসনত অলংকৃত কৰা ডিব্ৰুগড়ৰ বিধায়ক প্ৰকান্ত ফুকন বৰ্তমান স্বাস্থ্য অসুস্থ কালি নিশা ভাগত তেখেতক অসম চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰা হৈছিল আৰু লগে লগে চিকিৎসকৰ দলে এটা উন্নত চিকিৎসাৰ বাবে যি চিকিৎসা প্ৰদান কৰিছে জৰুৰীকালীনভাৱে প্ৰদান কৰি থকা হৈছিল আৰু আজি মই ফোনযোগে অসম চিকিৎসা মহাবিদ্যালয়ৰ অধীক্ষক প্ৰশান্ত দিহিঙীয়ালৈ ফোনযোগে কথাটো জানিব বিচৰা তেখেতে কয় যে স্বাস্থ্য তেখেত উন্নত হৈ আহিছে আৰু আজি হয়তো সন্ধিয়া ভাগলৈ তেখেতক ছুটি দিয়া হোৱা সম্ভাৱনা আছে বুলি তেখেতে আমাক জানিবলৈ দিয়ে আমি জানিব পাৰিছোঁ যে তেওঁক হৃদৰোগ বিভাগত ৰখা হৈছে অৰ্থাৎ তেওঁৰ হাৰ্টৰ কিবা প্ৰব্লেম হোৱা বুলি জানিব পাৰিছোঁ কিমান দূৰ সত্য তেখেতে আমাক জনাইছিলে যে হয়তো ঠাণ্ডাৰ কাৰণে সেইটো হোৱা সম্ভাৱনা হৈছে বা যিখিনি সবিশেষ চিকিৎসা প্ৰদান কৰিব লাগে তেখেতসকলে কৰি থকা হৈছিলে আৰু তেখেতে জনাইছিলে যে আমাক বিশেষ তেনেকুৱা চিন্তাৰ কোনো প্ৰয়োজন নাই আমাক মানে অধীক্ষকগৰাকীয়ে আমাক জানিবলৈ দিয়ে ঠিক আছে এয়া আছিলে ধন্তী শইকীয়া আমাৰ সংবাদদাতা ডিব্ৰুগড়ৰ আমি আপোনালোকক জনাই আছোঁ আজিৰ দিনটোৰ অন্যতম ডাঙৰ খবৰটো ডিব্ৰুগড়ৰ বিধায়ক প্ৰকান্ত ফুকন অসুস্থ ডিব্ৰুগড়ৰ বিধায়ক প্ৰকান্ত ফুকনক আই চি ইউত ভৰ্তি কৰোৱা হৈছে আসাম মেডিকেল কলেজ হাস্পাতালৰ আই চি ইউত ভৰ্তি কৰোৱা হৈছে প্ৰকান্ত ফুকনক নিশাৰ ভাগত অসুস্থ হৈ পৰে বিধায়কগৰাকী হৃদজনিত ৰোগত আক্ৰান্ত হোৱা বুলি খবৰ আহিছে আৰু সেইবাবেই তেওঁক হৃদৰোগ বিভাগত চিকিৎসকৰ নজৰত ৰখা হৈছে আসাম মেডিকেল কলেজ হাস্পাতালৰ আই চি ইউত ভৰ্তি কৰোৱা হৈছে বিধায়কগৰাকীক ডিব্ৰুগড়ৰ এগৰাকী বিধায়ক বিজেপিৰ এজন জ্যেষ্ঠ নেতা হৃদৰোগ বিভাগৰ চিকিৎসকৰ নিৰীক্ষণত আছে বিধায়ক প্ৰকান্ত ফুকন আজি সম্পন্ন হ'ব যাৱতীয় স্বাস্থ্য পৰীক্ষা আৰু তাৰপিছতে আমাৰ সাংবাদিকে জানিবলৈ দিছে হয়তো তেওঁক আজি নিশাৰ ভাগত হাস্পাতালৰ পৰা ৰিলিজ দিব পাৰে